মধ্যপ্রাচ্যৰ যুদ্ধসদৃশ পৰিস্থিতিত নতুন পাক পুতিনৰ হৈতে ইৰানৰ ৰাষ্ট্ৰপতিৰ বৈঠক তুৰ্কমেনিস্তানৰ ৰাজধানী আস্কাবাৰ বৈঠকত ইৰানক পুনৰ বন্ধু ৰাষ্ট্ৰ ঘোষণা ভ্লাডিমিৰ পুতিনৰ নতুন বিশ্ব ব্যৱস্থা গঢ়িবলৈ ইৰানৰ দৰে আন ৰাষ্ট্ৰক ৰাছিয়াৰ কাষ চপাৰ আহ্বান ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ বিপৰীতে পুতিনৰে বৈঠকৰ পাছত আমেৰিকাৰ লগতে ইউৰোপৰ কেইবাখনো দেশক কঠোৰ সকিয়নি ইৰানৰ ৰাষ্ট্ৰপতি মাছুদ পেজেস্কিয়ানৰ মধ্যপ্ৰাচ্যত শান্তি প্ৰতিষ্ঠা হোৱাটো বহু দেশে নিবিচাৰে বুলি আমেৰিকাৰ দৰে ইউৰোপৰ কেইবাখনো দেশক তীব্ৰ কটাক্ষ ইৰানৰ ৰাষ্ট্ৰপতিৰ ইউক্ৰেনেৰে যুদ্ধত মধ্যম দূৰত্বৰ ক্ষেপণাস্ত্ৰৰে ইৰানে ৰাছিয়াক সহায় কৰাৰ অভিযোগ আনিছিল কেইবাখনো পশ্চিমীয়া দেশে $1.7 বিলিয়ন ড্ৰোন ৰপ্তানিৰ চুক্তি কৰি ৰাছিয়ালৈ ক্ষেপণাস্ত্ৰ প্ৰেৰণৰ অভিযোগ দীৰ্ঘদিনে অস্বীকাৰ কৰি আহিছে ইৰানে আনফালে ইৰানক পাৰমাণৱিক শক্তি হিচাপে গঢ় দিয়াত মূল ভূমিকা আছে ৰাছিয়াৰ এই পৰিপ্ৰেক্ষিতত পুতিন আৰু পেজেস্কিয়ানৰ বৈঠকে দৃষ্টি আকৰ্ষণ কৰিছে বিশ্ববাসীৰ ইৰান আৰু ৰাছিয়াৰ ঘনিষ্ঠতাৰ মাজত ইজৰাইললৈ অস্ত্ৰ শস্ত্ৰ সৰবৰাহত ফ্ৰান্সৰ নিষেধাজ্ঞাই চেঁচা পানী ঢালিছে আমেৰিকাৰ পৰিকল্পনাত লেবাননত ফ্ৰান্সৰ টোটেল এনাৰ্জি সংস্থাত বিমান আক্ৰমণেৰে ফ্ৰান্সক প্ৰত্যুত্তৰ ইজৰাইলৰ লেবাননৰ ফৰাচী গেছ ষ্টেচনত ইজৰাইলী ডিফেন্স ফৰ্চৰ আক্ৰমণে ইংগিত দিছে নতুন সমীকৰণৰ লেবাননৰ সৈতে পেৰিছৰ আৰ্থিক আৰু ৰাজনৈতিক স্বাৰ্থ থকাৰ বাবেই বন্ধু ৰাষ্ট্ৰ হোৱা সত্ত্বেও মধ্যপ্ৰাচ্যৰ যুদ্ধত ইমানুৱেল মেক্ৰৰ দেশে বিৰোধিতা কৰিছে ইজৰাইলৰ ইৰাণ ৰাছিয়া আৰু ফ্ৰান্সৰ বিৰোধিতা সত্ত্বেও লেবাননত অব্যাহত আছে ইজৰাইলৰ পদাতিক বাহিনীৰ সঞ্চালন সমান্তৰালকৈ দক্ষিণ লেবাননত অব্যাহত আছে ধাৰাবাহিক বোমা বৰ্ষণ ইজৰাইলী ডিফেন্স ফৰ্চৰ আক্ৰমণ চলি থাকিলে ৰাছিয়াৰ সহযোগত ইজৰাইলৰ ওপৰত পুনৰবাৰ আক্ৰমণ চলাব পাৰে ইৰাণে তেনে পৰিস্থিতিত লক্ষণীয় হ'ব ফ্ৰান্সৰ ভূমিকা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মধ্যপ্ৰাচ্যৰ যুদ্ধসদৃশ পৰিস্থিতিত নতুন পাক পুতিনৰ সৈতে ইৰাণৰ ৰাষ্ট্ৰপতিৰ বৈঠক তুৰ্কমেনিস্তানৰ ৰাজধানী আস্কাবাৰ বৈঠকত ইৰানক পুনৰ বন্ধু ৰাষ্ট্ৰ ঘোষণা ভ্লাডিমিৰ পুতিনৰ নতুন বিশ্ব ব্যৱস্থা গঢ়িবলৈ ইৰানৰ দৰে আন ৰাষ্ট্ৰক ৰাছিয়াৰ কাষ চপাৰ আহ্বান ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ বিপৰীতে পুতিনৰে বৈঠকৰ পাছত আমেৰিকাৰ লগতে ইউৰোপৰ কেইবাখনো দেশক কঠোৰ সকিয়নি ইৰানৰ ৰাষ্ট্ৰপতি মাছুদ পেজেস্কিয়ানৰ মধ্যপ্ৰাচ্যত শান্তি প্ৰতিষ্ঠা হোৱাটো বহু দেশে নিবিচাৰে বুলি আমেৰিকাৰ দৰে ইউৰোপৰ কেইবাখনো দেশক তীব্ৰ কটাক্ষ ইৰানৰ ৰাষ্ট্ৰপতিৰ ইউক্ৰেনেৰে যুদ্ধত মধ্যম দূৰত্বৰ ক্ষেপণাস্ত্ৰৰে ইৰানে ৰাছিয়াক সহায় কৰাৰ অভিযোগ আনিছিল কেইবাখনো পশ্চিমীয়া দেশে $1.7 বিলিয়ন ড্ৰোন ৰপ্তানিৰ চুক্তি কৰি ৰাছিয়ালৈ ক্ষেপণাস্ত্ৰ প্ৰেৰণৰ অভিযোগ দীৰ্ঘদিনে অস্বীকাৰ কৰি আহিছে ইৰানে আনফালে ইৰানক পাৰমাণৱিক শক্তি হিচাপে গঢ় দিয়াত মূল ভূমিকা আছে ৰাছিয়াৰ এই পৰিপ্ৰেক্ষিতত পুতিন আৰু পেজেস্কিয়ানৰ বৈঠকে দৃষ্টি আকৰ্ষণ কৰিছে বিশ্ববাসীৰ ইৰাণ আৰু ৰাছিয়াৰ ঘনিষ্ঠতাৰ মাজত ইজৰাইললৈ অস্ত্ৰ শস্ত্ৰ সৰবৰাহত ফ্ৰান্সৰ নিষেধাজ্ঞাই চেঁচা পানী ঢালিছে আমেৰিকাৰ পৰিকল্পনাত লেবাননত ফ্ৰান্সৰ টোটেল এনাৰ্জি সংস্থাত বিমান আক্ৰমণেৰে ফ্ৰান্সক প্ৰত্যুত্তৰ ইজৰাইলৰ লেবাননৰ ফৰাচী গেছ ষ্টেচনত ইজৰাইলী ডিফেন্স ফৰ্চৰ আক্ৰমণে ইংগিত দিছে নতুন সমীকৰণৰ লেবাননৰ সৈতে পেৰিছৰ আৰ্থিক আৰু ৰাজনৈতিক স্বাৰ্থ থকাৰ বাবেই বন্ধু ৰাষ্ট্ৰ হোৱা সত্ত্বেও মধ্যপ্ৰাচ্যৰ যুদ্ধত ইমানুৱেল মেক্ৰৰ দেশে বিৰোধিতা কৰিছে ইজৰাইলৰ ইৰাণ ৰাছিয়া আৰু ফ্ৰান্সৰ বিৰোধিতা সত্ত্বেও লেবাননত অব্যাহত আছে ইজৰাইলৰ পদাতিক বাহিনীৰ সঞ্চালন সমান্তৰালকৈ দক্ষিণ লেবাননত অব্যাহত আছে ধাৰাবাহিক বোমা বৰ্ষণ ইজৰাইলী ডিফেন্স ফৰ্চৰ আক্ৰমণ চলি থাকিলে ৰাছিয়াৰ সহযোগত ইজৰাইলৰ ওপৰত পুনৰবাৰ আক্ৰমণ চলাব পাৰে ইৰাণে তেনে পৰিস্থিতিত লক্ষণীয় হ'ব ফ্ৰান্সৰ ভূমিকা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ